हे गाइस, जो हार रॉर्मन के मैं फिर से स्वागत करता हूँ हमारे यूट्यूब चैनल नील्स ब्लॉग में। और एज हमें जाती एक जगह में मैं इखने नहीं बताबो, तो इन वीडियो के देखते रहवा और एंजॉय करत रहवा। बहुत दिन के पीछे, बहुत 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 दिन के पीछे मैं वीडियो बना था, तो देखबा एंजॉय करबा। तो चला हमें जाबाई। डिफरेंट वीडियो है के, बहुत ही बेलग वीडियो है के, तो इन जरूर देखवा, बहुत कुछ सीखे पापा, स्पेशली मैं भी बहुत कुछ सीखे पापो आज। खड़े आली और जहाँ से आप खाली और एखन जाबाई देखे के लिए, तो चला। Thank you.
मधुबिन के सिस्टम के देखा लो, मेथड्स के ये सब कैसन कारल जाल से मन के देखा लो, तो और जान भाई हमें कैसन का वस्तु मन के का कहना और कैसन स्टार्ट कर है बा कखन कर है वो सब के मधुबिन के बताबो। तो देखा रहवा और एज हमें से मोर एक तो फ्रेंड है वो हमें के सबके बताए उकार नाम है के मिंटू दास। तो मे स्वागत कर मोर चैनल में, मैं तुमक स्वागतम जानसो मोर चैनल। धन्यवाद। तो आरम्भ कर तुम्हार नाम दे। मोर नाम मिंटू दास, मोर घर चकाडल बक्सा डिस्ट्रिक्ट। और किसान प्रश्न लिशो मास जीतु पुहिसा यू मेथडर की नाम ये मेथड तो नाम हल बायोफ्लग। बायोफ्लग पद्धत मासबिल पुहिश मैं। और इतना मास पोहार तुम्हार कि दिन मान हल? ये मास पोहा मोर दुमा हल, कि मास तो डेरमा मान हल, तमें दुमा हल जो तर मजते पानी तो प्रिपेरेशन कर लगे तो सीखे दुमा हल। और तुम्हें मास आनी फर्स्ट टाइम कि आनी मास तो? मैं प्रथम मास आनी तुम्हार 6000 जी मोर प्रथम है यू सीने अलग कमको मास आनी एने 10000 मान मास दी पे मैं 6000 मास दी प्रथम। और इने आमार मास तो आम डांगर हुआ देखिसु आम आज आहिसु तो किमान हुरु आसिल तो आम गम नापाओ। सो किमान किमान माने डांगर होय आरो किमान दिन लागे किमान मा लागे डांगर हबो? एतु मय जेटा दिसिलु एतु मास आसिले 700 लाइनर मास आसिले प्रथम दियते। तो एतिया दुमाहत मोर मोटामोटे डेरमाहत मोर फालेखिनि डांगर होइसे आरो एतु टोटल 4 मामान राखिबो लागे एने 4 माह तिनके बिक्री करि दिबा परा होइसे। एतु আৰু খাদ্য আমি যেহেতু চালো তুমি দিছা, সো কি খাদ্য আছিল এনে মাছৰ? এটো বৰ্তমান মই চিপি দানাটো দি আছো, এটো পানীত যিটো ভাহি থাকে এটো দি আছো। এটো বৰ্তমান 2 mm দানাটো দি আছো মই। আৰু দানাটো কিমান দিনত মানে কেইবাৰমান দিব লাগে? দানাটো মই দিনত 3 বাৰ কৈ দি আছো, ৰাতিপুৱা দিওঁ, তাৰপিছত দুপৰীয়া দিওঁ আৰু সন্ধিয়া দিওঁ, 3 বাৰ কৈ দি আছো দানাটো। আৰু আমি যেহেতু মাছকেইটা চালো, সো পুখুরীর মাছ আর ইয়ারের মাছ কিবা ডিফারেন্স আছে নাকি? ইয়াতে দিয়া মাছ তো মানে কি এটু ভিয়েতনামি কয় হয়, এটু জেনারেলি পুখুরীত নিদিয়ে, এটু এনেকে বাইফল পদ্ধতিতে করা যায়। এটু মাছ পুখুরীত আজিলকে কোনো দিয়া নাই। আর যদি আমি এটু পুখুরীত পুহিব যাও এটু মাছ তো তেনে হলে পুখুরীত দিলে এটু নমরে থাকিবয়ে, কিন্তু পুখুরীত দিয়া নাই এটা লাগে, এখন মই হাহ করা নাই। আর আমি যেহেতু বহুত মানে পাইপস কেটা চাইছো, সো তুমি অলপ কই দিবা নাকি পাইপসর কথা কেটা? ও এই পাইপস বিলাক হল যেটা একিতে পাইপস বগা একিতা, এটা সিলিকন পাইপ হয়, এটুর দ্বারা মানে কি তোমার অক্সিজেন বলে কয় কিন্তু এয়ার তো সাপ্লাই হয়ে আছে ইয়াতে, এই যেবিলাক মানে বাবলস বিলাক হয়ে আছে এইবিলাক ইয়ার ফলত হয়ে আছে। ইয়াতে তলর ফালে এনেকে স্টোন লগোৱা আছে, এটু এটু অক্সিজেন তো সাপ্লাই করে আছে ইয়াতে, নহলে মাছবিলাকর প্রবলেম হয় অক্সিজেন তো। ওকে, অক্সিজেনের কারণে? হ্যাঁ, অক্সিজেনের কারণে। তাৰমানে ইয়াত মাছবিলাক বহুত হাই ডেনচিটিত আছে, তো অক্সিজেন নহ'লে সেইটো প্ৰব্লেম। আমি এনে ইমান ডাঙৰ টেংকটো আমি যিহেতু চালো কিমানকে মাছ এনে ৰাখিব পাৰি? এইটোতো 10000 মাছ ৰাখিব পাৰে। তো মই মানে সৰুতে সৰুতে সৰু বিষয় বৰ্তমান মই 6000 মাছ দিছোঁ যিটো প্ৰথম মই কাৰণ মই আমাক প্লাষ্টিকৰ কথা অলপ কৈ দিবা নেকি? প্লাষ্টিক মানে মই প্লাষ্টিকে গলো কি বুলি কয় এইটো? এইটো আসলে টার্পলিন হয়, এইটো 550 সি আছে মানিছো মই। তাৰপিছত এইটো তারপলিন, আৰু এই যে কলা কলাটো দেখি যে এইটো হল লাইনাৰ বুলি কয়, এইটো মানে কি প্ৰটেকশ্যন কৰে যে এই এইটো যাতে ইয়াৰ লগত থাকি মানে বেয়া নহয় বা কোনোবা আহিছে কিবা কাটি দিব পাৰে, এইটো সেইকাৰণে লাইনাৰটো দিয়া যায় এইটো। আৰু বাহৰ যে দিছা বেলেগো দিব পাৰে নেকি? একচুৱেলি টেংকটো হয় মানে পকী হলে ভাল হয়, পকী নহলে আজিকালি লোহাৰ পায়, লোহাৰ দিব লাগে, কিন্তু মই একচুৱেলি এইটো টেম্পৰৰি বনাইছোঁ সেইকাৰণে বাহৰ দিছোঁ। যেতিয়া মই মানে কি মোৰ নেক্সট তাতে মই 10টা টেংকৰ প্ৰজেক্ট এটা বনাম তেতিয়া মই তাৰমানে সম্পূৰ্ণৰূপে পকী বনাম, এতিয়া যিহেতু তাত বনোৱা নাই সেইটো বাহৰ বনাই দিছোঁ এইটো। ওকে, এইটো প্লাষ্টিকটো যে আমি ইয়াতে দিছা ইয়াতে ছাইডটো পাক্কাও কৰি দিব পাৰে নেকি? এইটো এইটো পাক্কা কৰি দিব পাৰে, পুৰা পাক্কা পকী হ'লে বেছি ভালহে হয়, এইটো মানে পাৰ্মানেণ্ট হৈ যায়। মই টেম্পৰাৰী কাৰণে এনেকৈ দিছোঁ এইটো, এতিয়া তাৰপলিন দিব লগা নাই আৰু এইটো তাৰপলিন কৰে। আৰু এইটোতো পুৰা সৰু এটা পুখুৰীয়ে হৈছে, পুখুৰী এইটো আছে তোমাৰ 4 ডায়ামিটাৰ আছে এইটো, এনেকে এনেকে 2 মিটাৰ 2 মিটাৰ করে 4 ডায়ামিটার আছে এটা। সরু এটা পুখুরি হয়েছে যেহেতু তুমি টিম পাটো দিছা, পানি পড়িব না লাগে নাকি? পানি পড়ি এটা মানে কি বাহিরের পানি তো আহিব না লাগে আর সানসাইন তো পড়িব না লাগে, তার কারণে আমি টিম পাটো এনেকে সালি দিয়ে দিছি।
পানিটো চেঞ্জ কৰি থাকা পানিটো চেঞ্জ কৰিব লাগে এটো যেতিয়া লেতেৰা হয় তেতিয়া চেঞ্জ কৰিব লাগে মইটো এটো 15 দিনৰ মূৰত পানিটো চেঞ্জ কৰি থাকো 15 দিনৰ মূৰত অ চেঞ্জ কৰি থাকিব লাগে আৰু লাইটটো গোটেই ৰাতি থাকে লাইটটো এটো মই নিজৰ সুবিধাৰ কাৰণে লাইটটো দিব নালাগে এটো মানে কেতিয়াবা ৰাতি কিবা প্ৰবলেম হলে সাবো লাগে কাৰণে মই লাইট এটা দি লৈছো এটো নিজৰ কাৰণে মানে এটো আৰু নাথাকিলে কথা নাই এটো ম্যান্ডেটৰি নহয় এটো মই নিজৰ সুবিধাৰ কাৰণে আৰু এটো টেম্পৰৰি যেহেতু এই কাৰণে তুমি প্লাষ্টিকৰে দিছা প্লাষ্টিকৰে বনাইছো মই এটো মই তাত বনাম এটো তুমি জায়গাটো দেখিছা তাত মই 10টা টেংকৰ কাৰণে বনাম এটো এনে এক্স্যাক্টলি তো কব নালাগে বাৰু কিন্তু জাস্ট এপ্রক্সিমেটলি এটা কই দিবা নেকি কিমান মান খৰচ পৰিছে মানে এপ্রক্সিমেট খৰচ তো গটেই কিনি মানে এটো সিলিকন পাইপ এটো টারপুলিন কয় টারপুলিন লাইনাৰ আছত এয়ার পাম্প যেটো আছে মই ভিতৰত চলি আছে শব্দ পাইছা তুমি এই গটেই কিনি খৰচ মোটামুটি মোৰ প্ৰথম অৱস্থাত 60 প্লাসত গৈছে এটা মাছৰ খৰচ ইনক্লুডিং খাদ্য গটেই কিনি মিলাই কিনে 60 প্লাসত আছে আৰু তুমি যে এটো খুলিছা হয় এটো কৰ পৰা ইনস্পায়ার্ড হৈছে তুমি এইটো একচুয়ালি মই ইউটিউবত চালোঁ লগতে আৰু বেলেগত মই চাব গৈছিলোঁ মই ট্ৰেইনিং এটা লৈ আহিছিলোঁ এনেকৈ ইনস্পায়াৰ হ'লোঁ কিছু পৰিমাণে অ'কে বহুত বহুত ধন্যবাদ আমি মিণ্টু দাসক বহুত বহুত ধন্যবাদ জনালোঁ ইমান মূল্যৱান সময় দিছে আমাৰ কাৰণে যিহেতু তেখেতৰ সময়ও নাই তথাপিও আমাৰ কাৰণে ওলাইছে টাইম তো বহুত বহুত ধন্যবাদ মিণ্টু আৰু তুমি তোমাৰ ফালৰ পৰা কিবা ক'বা নেকি অঁ বৰ্তমান যিটো হাৰত মানে নিবনুৱা সমস্যা বাঢ়ি আছে গতিকে কোনোবাই ইচ্ছা কৰিলে এইটো কৰিব পাৰে আৰু যদি কোনোবাই এনেকৈ কৰিব বিচাৰে বা মোৰ লগত যোগাযোগ কৰে মই সিহঁতক চাজেশ্যন কৰিম এইটো কৰাৰ কাৰণে বা যদি ট্ৰেইনিং মানে বিচাৰে মই ট্ৰেইনিংটো দি দিব পাৰোঁ এনেকৈ কৰিব এইটো যথেষ্ট পৰিমাণে ভাল আৰু ক'তো যাব লগা নাই ঘৰতে থাকি এটা ধুনীয়া ইনকাম এটা কৰিব পাৰে আৰু কিবা ক'বা নেকি কোনোবাই ইচ্ছা কৰিলে আহিব পাৰে সো মই আপোনালোকক মিণ্টু দাসৰ কণ্টেক্ট নম্বৰ গোটেইখিনি দি দিম যিহেতু যিয়েদি আপোনালোকে কণ্টেক্ট কৰিব পাৰিব আৰু জানিব পাৰিব আৰু যদি ইচ্ছা আছে আপোনালোকেও খুলিব পাৰিব এনেকুৱা আৰু যদি আৰু বেছিকৈ জানিব খোজে মই ডিস্ক্ৰিপশ্যনত মিণ্টু দাসৰ কণ্টেক্ট নম্বৰটো দি দিম আপোনালোকে তাৰে পৰা লৈ ল'ব মই এই ভিডিঅ'কে বানা হওঁ আৰু এতিয়া কষ্টকৰকৈ বানা হওঁ তো মই ভি খোজো না যদি তুহিনকে ইচ্ছা হয় তুহিন যদি সোচা থাকি হাঁ ফিচাৰী বানাইক লাগে বাট আমিনকে জাগা নাইখে কেচেন বানাবাই কা কাৰবাই তো তুহিনলে হেকে এই ভিডিঅ'টো স্পেচিয়েলি অচেনা দিমানলে হেকে যিহাৰ খোজা থা কি ফিচাৰী বানাবাই তো এখান তো তুহিন যিহেতু লকডাউন মে দি খায়ে কেচেন চালাতে চিচুৱেশ্যনটো তো দেখা তুহিন ভি ষ্টাৰ্ট কৰে খোজা থা হ'লে ষ্টাৰ্ট কৰে পাৰবা আৰু বেছি ডিটেইলছ লাগে হ'লে ফোন কৰবা আমাৰ চাংকে মিণ্টুকে জৰুৰ ফোন কৰবা আৰু এনে ছাপৰ্ট কৰোঁতে ৰহবা আৰু তুহিনকেহে ছাপৰ্ট চালতে মই তুহিন যদি এনে ছাপৰ্ট কৰোঁতে ৰহবা হ'লে মই নতুন নতুন ভিডিঅ' বনাইকলে মোকে এনকাৰেজ হ'ব মানে মই নতুন নতুন ভিডিঅ' বনাইকলে তো এনে ছাপোর্ট কৰোঁতে ৰবা আৰু মোকে ফলো কৰবা ফেচবুক মে ইনষ্টা মে তো আজ মই মোৰ ছিষ্টাৰছে যাই ৰহ উমানকেৰ ঘৰ মানে মোৰ চাংমানকেৰ ঘৰ আৰু তুহিনলে আজ মই বহুত ডিফাৰেণ্ট ভিডিঅ' লিখকে আলো তো কেচেন লাগলাক মোক জৰুৰ বাতাবা এনেও ডিছক্ৰিপশ্যন মে ওকাৰ মানে মোৰ চাংকৰ মিণ্টু দাসকে নাম্বাৰকে দি দিহ তো ওহা তুহিন যায়কে ওকে কণ্টেক্ট কৰবা তো ও সবকে বাতাই দিবি কেচেন কা তো अच्छा लगला हम इनके वीडियो के हले लाइक एंड सब्सक्राइब कर दबा और नीचे कमेंट भी कर दबा और प्लस आदि मन के शेयर भी कर दबा ताकि सबे जान पाए किसन का होवेला बाय बाय।